নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই ক'বলৈ গৈ আছোঁ আমি মোবাইলত ইউজ কৰা ছফ্টৱেৰসমূহৰ ওপৰত। আৰু এই ছফ্টৱেৰসমূহৰ মাজত আমাৰ কিছুমান চাইনিজ ছফ্টৱেৰ আছে যিবিলাক ছফ্টৱেৰে নেকি আমাৰ দেশৰ অনিষ্ট কৰি আছে। আপোনালোকে হয়তো ভাবিব এতিয়া কেনেকৈ অনিষ্ট কৰিছে আমাৰ দেশত। মই আজি সকলোখিনি বুজাই দিম কেনেকৈ অনিষ্ট কৰিব পাৰিছে আমাৰ দেশখনক। ভিডিঅ'টো যদি ভাল লাগে তেতিয়াহ'লে আপুনি লাইক কৰিব আৰু আপোনাৰ বন্ধু বান্ধৱীসকলৰ লগতো শ্বেয়াৰ কৰিব। গতিকে দেৰি নকৰি বলক ভিডিঅ'টোলৈকে আগবাঢ়ো। আপোনালোকে জানে যে আমি মোবাইলত বহুত ধৰণৰ ছফ্টৱেৰ ইউজ কৰোঁ। এই ছফ্টৱেৰসমূহ আমি ইউজ কৰিবহে জানো, কিন্তু ইয়াৰ ফলস্বৰূপে আমাৰ পৰা যিবিলাক ডাটা চোৰ কৰি আছে, চিন দেখে, এই সকলোখিনি তথ্য কিন্তু আমি নাজানো। আমি জানিব লাগিব। এতিয়া আমি সৰু হৈ থাকিলে লাভ নাই। আমি সকলোৱে জানাটো উচিত এটা ছফ্টৱেৰ ইউজ কৰাৰ আগত সেই ছফ্টৱেৰটোৱে আমাক কি কি পাৰ্মিশ্যন বিচাৰে আৰু সেই পাৰ্মিশ্যনবিলাক দিয়াটো ভাল নে বেয়া, এই সকলোখিনি কথা আমি সকলোৱে জনাটো অতিকৈ প্ৰয়োজন হৈ পৰিছে বৰ্তমান সময়ত। গতিকে মই আজি ক'বলৈ গৈ আছোঁ আমি ইউজ কৰা ছফ্টৱেৰসমূহৰ মাজত চাইনা ছফ্টৱেৰ কেনেকৈ চিনাক্ত কৰিম। চাইনা ছফ্টৱেৰ চিনাক্ত কৰাৰ মই পদ্ধতি এটা আগৰ ভিডিঅ'ত আপোনালোকক দিছিলোঁ আৰু সেই ভিডিঅ'টো যদি আপোনালোকে চোৱা নাই তেতিয়াহ'লে সোনকালে চাই লওক। আমাৰ ভাৰতৰ পুলিচ ডিপাৰ্টমেণ্টে কিছুমান চাইনিজ ছফ্টৱেৰৰ লিষ্ট এখন তৈয়াৰ কৰি উলিয়াইছে। কাৰণ এই ছফ্টৱেৰৰ লিষ্টখনত যিকেইটা ছফ্টৱেৰ আছে সেই ছফ্টৱেৰকেইটাই আমাৰ জনসাধাৰণৰ পৰা ডাটাবিলাক কালেকশ্যন কৰি চাইনাত দিছিল আৰু সেই ডাটা কালেকশ্যনৰ অনুসৰি সেই ডাটাবিলাক অনুসৰণ কৰি আমাৰ ইণ্ডিয়াত এটেক কৰিবলৈকে প্ৰস্তুত হৈ পৰিছিলে চীন দেশ। এতিয়া আপুনি ক'ব এটা সাধাৰণ ছফ্টৱেৰৰ পৰা আমাৰ ডাটা কেনেকৈ কালেক্ট কৰিব পাৰে। আচল কথাটো হ'ল যে আমি ছফ্টৱেৰটো যেতিয়া ইনষ্টল দিওঁ তেতিয়া আমাক কিছুমান পাৰ্মিশ্যন বিচাৰে। যেনে ধৰক কেমেৰা পাৰ্মিশ্যন বিচাৰে, আমি এলাও কৰি দিওঁ। ফোন মেমৰি পাৰ্মিশ্যন বিচাৰে, আমি এলাও কৰি দিলোঁ। তাৰপিছত কণ্টেক্ট লিষ্টৰ পাৰ্মিশ্যন বিচাৰে, আমি এলাও কৰি দিলোঁ। আমি কোনো ধৰণৰ কথা চিন্তা নকৰোঁ, আমি ছফ্টৱেৰটো ইউজ কৰিবলৈহে বিচাৰোঁ। কিন্তু পাৰ্মিশ্যনত কি লিখি দিছে এইবিলাক আমি নাচাওঁ, ডাইৰেক্ট এলাও কৰি দিওঁ। এই এলাও কৰাসমূহৰ পৰিণতি ফলস্বৰূপে আমাৰ ভাৰত দেশে ভুগি আছে। যেতিয়া ছফ্টৱেৰটো আমি ইনষ্টল কৰি লৈ এলাও কৰি দিওঁ পাৰ্মিশ্যনবিলাক, তেতিয়া সেই ছফ্টৱেৰটোৱে পাৰ্মিশ্যন পায় যে আপোনাৰ মোবাইলত সোমাই মোবাইলৰ বস্তুবিলাক চাবৰ কাৰণে। যেতিয়া আপোনাৰ কেমেৰা পাৰ্মিশ্যনটো আমি এলাও কৰি দিওঁ তেতিয়া কেমেৰাৰ পাৰ্মিশ্যনটো ছফ্টৱেৰটো পাই যায় আৰু সেই কেমেৰাটোৰে তেওঁলোকে যেতিয়াই ইচ্ছে তেতিয়াই চাব পাৰে আমি ক'ত কি কৰি আছোঁ, কোন ঠাইত আছোঁ। লগতে যেতিয়া ফোন মেমৰিৰ পাৰ্মিশ্যন বিচাৰে, আমি যদি এলাও কৰি দিছোঁ তেতিয়াহ'লে আপোনাৰ ফোন মেমৰি সকলোখিনি ডিটেইলছ সেই ছফ্টৱেৰটোৰ হাতত থাকে। সেই ছফ্টৱেৰটোৱে যেতিয়াই ইচ্ছা কৰে তেতিয়াই আমাৰ ফোন মেমৰিখিনি ইউজ কৰিব পাৰে বা চাব পাৰে কি কি আছে আমাৰ মেমৰিত, আমি কি বস্তু ইউজ কৰি আছোঁ। আৰু যেতিয়া আমি লোকেশ্যনটো এনেবল কৰি থৈ দিওঁ সেই ছফ্টৱেৰটোৰ দ্বাৰা গম পায় আমি কোনজন ব্যক্তিয়ে কোন লোকেশ্যনত কেতিয়া কেতিয়া ঘূৰোঁ, কোনটো সময়ত ঘূৰোঁ বা কি কি কামত ঘূৰোঁ, কোনটো অফিচত যাওঁ, ক'ত যাওঁ, কোনখন ট্ৰেইনেৰে যাওঁ, ক'ত কি কাম কৰিছোঁ, এই সকলোখিনি তথ্য এই ছফ্টৱেৰটোৱে ইউজ কৰিব পাৰে। আৰু যেতিয়া এই চীন দেশৰ চৰকাৰে বিচাৰিব সেই ছফ্টৱেৰটোৰ পৰা যে আমাক সকলোখিনি ডিটেইলছ লাগে আৰু তেতিয়াই সেই চীন দেশৰ কোম্পানীবিলাকে মানে ছফ্টৱেৰৰ কোম্পানীসমূহে চীন চৰকাৰক গোটেইখিনি ডিটেইলছ দি দিব লাগিব। কাৰণ তাত কোনো ৰুল নাই, চৰকাৰে যিটো বিচাৰে সেইটোৱে হয়, চীন দেশৰ চৰকাৰে যিটো ক'ব সেইটোৱে হ'ব। সেইকাৰণে তাত নিদিলে কোনো উপায় নাই, গতিকে সকলোখিনি ডিটেইলছ দি দিব। এতিয়া আপোনাৰ মোবাইলত যদি কিছুমান ডকুমেণ্টছ আছে বা বহুত প্ৰাইভেট বস্তু আছে সেই বস্তুবিলাক যেতিয়া বিচাৰিব তেতিয়া ডাইৰেক্ট দি দিব অপেন, আপুনি গমেই নাপাব আপোনাৰ মোবাইলৰ পৰা কেতিয়া সেই ডিটেইলছবিলাক লৈ গ'ল। আৰু যেতিয়া কেমেৰা পাৰ্মিশ্যন আমি এলাও কৰোঁ তেওঁলোকে ইচ্ছা কৰিলে চাব পাৰে আমি ক'ত কি কৰি ঘূৰি ফুৰিছোঁ, আমাৰ জাগাবিলাক চাব পাৰে, আমাৰ ঠাইবিলাক চাব পাৰে। কেমেৰাটো যদি ইচ্ছা কৰে সেই ছফ্টৱেৰ কোম্পানীটোৱে বা সেইখন চৰকাৰে ইচ্ছা কৰিলে কেমেৰাটো আমাৰ মোবাইলৰ অপেন কৰি চাব পাৰে। আমি ধৰা হ'ল এনেকৈ ইউজ কৰি মোবাইলটো এনেকৈ হাতত লৈ গৈ আছোঁ তেতিয়া সিহঁতে কেমেৰাটো অপেন কৰি চাব পাৰে ক'ত কি ঘটি আছে, কিন্তু আমি অকণমানো গম নাপাওঁ বা আমাৰ মোবাইলটোৱে গম নাপাব যে কেমেৰা অপেন কৰি তেওঁলোকে চাই আছে। আপোনালোকক কথাখিনি বুজাই দিয়াত মই সহায় কৰিছোঁ, জাষ্ট সৰু সহায় কৰিছোঁ। আপোনালোকে এতিয়া এটা কাম কৰিব লাগে, আমাৰ পুলিচ ডিপাৰ্টমেণ্টৰ পৰা আমাৰ চৰকাৰক এখন ছফ্টৱেৰৰ লিষ্ট দিছে, 52টা ছফ্টৱেৰৰ লিষ্ট দিছে আৰু সেই লিষ্টখনৰ মতে যিকেইটা ছফ্টৱেৰ আছে গোটেইকেইটা চাইনিজ ছফ্টৱেৰ আৰু সেই ছফ্টৱেৰকেইটাই চাইনিজ চৰকাৰক সহায় কৰি আছে, চীন দেশক সহায় কৰি আছে আমাৰ ডাটা কালেকশ্যন কৰিবলৈকে। সেইকাৰণে আমি এই ছফ্টৱেৰসমূহ যদি আমাৰ জনসাধাৰণে মোবাইলৰ পৰা আনইনষ্টল কৰি দিওঁ আৰু আমি যদি এই ছফ্টৱেৰসমূহ ইউজ নকৰোঁ তেতিয়াহ'লে চীন দেশে কেনেকৈ আমাৰ ডিটেইলছ পাব, আমাক এটেক কৰিবলৈকে ক'ত সাহস পাব। গতিকে আপোনালোকে সকলোৱে একতাৰে এই ছফ্টৱেৰসমূহ আনইনষ্টল কৰক, এই ছফ্টৱেৰসমূহৰ সলনি বেলেগ ছফ্টৱেৰ ইউজ কৰক, আমাৰ ইণ্ডিয়ান ছফ্টৱেৰ ইউজ কৰক বা কিবা সেনেকুৱা ভাল ছফ্টৱেৰ ইউজ কৰক, কিন্তু চীন দেশৰ ছফ্টৱেৰসমূহ আপুনি ইউজ কৰিব নালাগে, চৰকাৰে বাধা দিছে। আৰু এই ছফ্টৱেৰসমূহ বেন হোৱাৰ এটা সম্ভাৱনা আছে আৰু ডাইৰেক্ট বেন কৰিব নোৱাৰে, কিন্তু আমি জনসাধাৰণে যদি ইয়াক বেন কৰিব পাৰোঁ মানে মোবাইলৰ পৰা যদি আনইনষ্টল কৰি দিওঁ ক'ত
কি ডিটেইলস পাব হে হিহতে গতি এই সফটওয়্যার লিস্টখন মই ডেসক্রিপশনত দি দিছো আপোনালোকে তাত লিস্টখন চাও প্রত্যেকটো সফটওয়্যারৰ ভিতৰ যদি কোনোবাটো সফটওয়্যার আপোনাৰ মোবাইলত আছে তেতিয়াহলে আনইনস্টল কৰক অতি হনকালে সরকারে যদি জনতা সুরক্ষা কৰিব পাৰে জনতাই সরকারক কিয় সুরক্ষা কৰিব নাই নিজৰ দেশখনক আমি কিয় সুরক্ষিত কৰি ৰাখিব নোৱাৰো হে জয়ায় অসম বুলি কবলে সাহস পাও কিন্তু নিজৰ দেশখনক সুরক্ষিত কৰি ৰাখিবৰ কাৰণে এটা সৰু সফটওয়্যার মোবাইলৰ পৰা আনইনস্টল কৰিবলৈকে সাহস কথাখিনি কোৱাৰ কাৰণে আপোনালোকে বেয়া নাপাব যদি আপোনালোকে সঁচাকৈ ভাৰতীয় বুলি নিজকে অনুভৱ কৰে তেতিয়াহ'লে আপুনি এই ছফ্টৱেৰকেইটা অতি সোনকালে আনইনষ্টল কৰক বহুত ইউটিউবত আপুনি এই ভিডিঅ' পাব মই মোৰ ফালৰ পৰা ক'ব বিচাৰিছোঁ মোৰ ডিচিশ্যনটো দিব বিচাৰিছোঁ যে আপুনি সোনকালে এই ছফ্টৱেৰসমূহ আনইনষ্টল কৰক মেইন মেইন ছফ্টৱেৰ কেইটামানৰ বিষয়ে কৈ দিছোঁ প্ৰথম লিষ্টখনৰ এক নম্বৰতে আছে টিকটক আমি সকলোৱে টিকটক কৰি ভাল পাওঁ আৰু টিকটকটো আমি সকলোৱে ইউজ কৰোঁ কিন্তু এই টিকটকটোৱে এক নম্বৰ শত্ৰু আমাৰ দুই নম্বৰতে আছে ভোল্ড হাইট ছফ্টৱেৰটো যিটো ছফ্টৱেৰ নেকি আমাৰ পার্সোনেল ডাটা মানে আমার পার্সোনেল ফটো পার্সোনেল ভিডিও এস এম এস কল রেকর্ডিং এইবিল সেভ করবর কারণে আমি রাখো বা এই সফটওয়্যারটা ইউজ করো এই সফটওয়্যারটির ভিতরে পাসওয়ার্ড লগাই আমি সেই বস্তুবিল থ এই বস্তুসমূহ চীন দেশে পাই আছে এই সকলখিনি চীন দেশের সার্ভারত সেভ হয়ে আছে গতি তেওঁলোকে যেতিয়া ইচ্ছা কৰে তেতিয়া আপোনাৰ এই প্ৰাইভেট ফটোবিলাক উলিয়াই ভাইৰেল কৰি দিব পাৰে বা এই ফটো এই কল ৰেকৰ্ডিং এইবিলাক তেওঁলোকে ইউজ কৰিব পাৰে উইবো উইচাট শ্বেয়াৰইট ইউ চি নিউজ ইউ চি ব্ৰাউজাৰ বিউটি প্লাছ জেণ্ডাৰ ক্লাব ফেক্টৰী হেল' লাইক কাৱাই ৰিমৱে শ্বেইন নিউজডগ ফটো ৱেণ্ডাৰ এপাছ ব্ৰাউজাৰ ভিভা ভিডিঅ' পার্ফেক্ট ক্রপ সি এম ব্রাউজার এম আই কমিউনিটি ডি ইউ রেকর্ডার ইউকাম মেকআপ এম আই স্টোর 360 সিকিউরিটি ডি ইউ ব্যাটারি সার্ভার ডি ইউ ব্রাউজার ডি ইউ ক্লিনার ডি ইউ প্রাইভেসি ক্লিন মাস্টার ক্লেস ক্লিয়ার ডি ইউ অ্যাপ স্টুডিও বাইডু ট্রান্সলেট বাইডু ম্যাপ ওয়েন্ডার ক্যামেরা ইএস ফাইল এক্সপ্লোরার কিউ কিউ ইন্টারন্যাশনাল কিউ কিউ লান্সার কিউ কিউ সিকিউরিটি সেন্টার কিউ কিউ প্লেয়ার কিউ কিউ মিউজিক কিউ কিউ মেল কিউ কিউ নিউজফিড উইশাইন সেলফি সিটি ক্লাস অফ কিং মেল মাস্টার এম আই ভিডিও প্যারেলাল স্পেস মই জানিব পৰা মতে এই সফটওয়্যার লিস্টখনৰ 80% সফটওয়্যার আমাৰ জনতা ইউজ কৰে গতিকে আমি যদি এই সফটওয়্যারসমূহ আনইনষ্টল কৰোঁ আমাৰ ডিটেইলসমূহ চীন চৰকাৰে ইউজ কৰিব নোৱাৰে গতিকে অতি সোনকালে আনইনষ্টল কৰক আৰু এই ভিডিঅ'টো আপুনি আপোনাৰ বন্ধু বান্ধৱীসকলৰ লগতো শ্বেয়াৰ কৰক মোৰ ভিডিঅ'ৰ ডিস্ক্ৰিপশ্যনত এটা লিংক থাকিব ৰিমুভ চাইনা এপ নামৰ সফটওয়্যারটোৰ সেই লিংকটোত ক্লিক কৰি সেই সফটওয়্যারটো ডাউনলোড কৰি আপোনাৰ মোবাইলত ইনষ্টল কৰক তাৰপিছত আপুনি সেই সফটওয়্যারটো অপেন কৰাৰ লগে লগে আপোনাৰ মোবাইলত যিমানবিলাক সফটওয়্যার আছে গোটেইবিলাক সফটওয়্যার স্কেন কৰিব স্কেন কৰি উঠি তাত চাইনিজ ছফ্টৱেৰ যদি আছে তাত চাইনিজ ছফ্টৱেৰৰ লিষ্ট এখন বনাই দিব আৰু তাত ডাইৰেক্ট কাষতে ৰিমুভ বা আনইনষ্টল অপশ্যন থাকিব তাত ক্লিক কৰি আপুনি আনইনষ্টল কৰিব পাৰিব এই ৰিমুভ চাইনা নামৰ এপটোৰ বিষয়ে যদি আপুনি ভিডিঅ'টো চোৱা নাই মোৰ আগৰ ভিডিঅ'ত আপুনি চাব পাৰে মোৰ চেনেলত যে আপুনি ভিডিঅ'টো চাওক গতিকে বন্ধু বান্ধৱীসকল আমি সকলোৱে যদি একেলগে মিলিজুলি সহায়ৰ হাত আগবঢ়াওঁ আমি যদি ছফ্টৱেৰসমূহ আনইনষ্টল কৰি আমাৰ ভাৰতবৰ্ষৰ দেশখনক সহায় কৰোঁ তেতিয়া আমাৰ দেশখনো যদি বচাই ৰাখিব পাৰোঁ তেতিয়াহ'লে আমি কিয় কৰিব নোৱাৰোঁ এই কামটো গতিকে অতি সোনকালে কৰক বন্ধু বান্ধৱীসকল আৰু লগতে এনেকুৱা ধৰণৰ ভিডিঅ' চাই থাকিবৰ কাৰণে এই চেনেলটো ছাবস্ক্ৰাইব কৰি লওক অতি সোনকালে আৰু আগলৈ নতুন ভিডিঅ' সৈতে লগ পোৱাৰ আশাৰে মই আজিলৈ ইমানতে ধন্যবাদ।